ৱেলকাম বেক টু মাই ইউটিউব চেনেল জীৱন জিন্দাবাদ ব্লগ। আশা কৰিছো সকলোৱে ভালে আছে, সুখলে আছে। আজিৰ ভিডিঅ'টো অকণমান স্পেচিয়েল মোৰ বাবে, স্পেচিয়েল হ'ব কিয়নো যোৱা কেইদিনমান আগত বৰ্ষাপাৰা গুৱাহাটীৰ বৰ্ষাপাৰা ষ্টেডিয়ামত এখন মেটচ হৈছিল আৰু সেই মেটচখনৰ কত যে কি ধেমেলীয়া বস্তু ওলাইছে, কত যে কি সমালোচনা আপুনি শুনিব নে তাৰ বাদ দিয়া এইবোৰ। তো সেই মেটচখনত ময়ো উপস্থিত আছিলোঁ, ইণ্ডিয়া ভাৰ্চেছ ছাউথ আফ্ৰিকাৰ দ্বিতীয়খন টি টুৱেণ্টি মেটচত, আৰু ইণ্ডিয়াৰ পাৰফৰ্মেঞ্চ আছিল জুই, বিগ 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 ধামাকা। আৰু সেই মেটচখনত ময়ো আছিলোঁ ভাই। তো নিজকে প্ৰাউড ফিল কৰোঁ এজ এ ইণ্ডিয়ান হিচাপে যে সেই মেটচখন মই চাইছিলোঁ, য়েছ। আৰু প্ৰথমখন ইণ্টাৰনেশ্যনেল মেটচ চাই পেলাই, মোৰ জীৱনৰ প্ৰথমখন ইণ্টাৰনেশ্যনেল মেটচ চাই পেলাই ইমান এনজয় কৰিলোঁ মেটচখনত। কি বেটিং কৰিছে ভাই সূৰ্যকুমাৰে, কি বেটিং কৰিছে ৰোহিত, বিৰাট কোহলি এক ৰাণৰ কাৰণে 50 নহ'ল, সেইটো বেয়া লাগিছে। একো নাই বাৰু, দিনেশ কাৰ্তিকে তথাপিও মাৰিছে। তো গাইজ, তো এই মেটচখনত বহুত কিবা কিবি হৈ গ'ল, সাপো ওলালে, লাইট গুচি গ'ল, তাকে লৈ অসম ক্ৰিকেট সন্থা সমালোচনা, কিন্তু সমালোচনা হ'ব নালাগিছিল আচলতে। সাপ ওলাটো ঘটনাটো ইমান ডাঙৰ এটা ইছ্যু নহয়, কিয়নো মই যদি ইণ্টাৰনেটত চাৰ্চ কৰি আহিছিলোঁ বহুত ঠাইত আচলতে এনেকুৱা ঘটনা ঘটিছে, চাৰি পাঁচ ঠাইত, ইমান ডাঙৰ ঘটনা নহয়। আৰু এইবিলাক আচলতে ষ্টেডিয়ামৰ মাজত বগলী চগলী এইবিলাক জীৱ জন্তু কেতিয়াবা সোমাই পৰে, এইটো অসম ক্ৰিকেট সন্থাক দোষ দি লাভ নাই, কাৰণ তেওঁলোকে নাজানে এইটো আকস্মিকভাৱে হৈছে আৰু বৰ্ষাপাৰাত এটা লং টাইমৰ ভিতৰত মেটচ হোৱা নাছিলে। তো এইটো সাধাৰণ ঘটনা ভাই, এতিয়া ইমান ডাঙৰ বিগ ব্ৰেকিং বজাব লগা নাছিলে। যি কি নহওক, অসম ক্ৰিকেট সন্থাক ধন্যবাদ, বহুত বহুত ধন্যবাদ এই ভিডিঅ'টোৰ জৰিয়তে। আৰু আশা কৰিছোঁ অনাগত দিনত আৰু এনেকুৱা মেটচ হওক, আৰু আমাক অসমৰ মানুহক, অসমৰ খেলপ্ৰেমী মানুহসকলক আৰু অসমৰ উঠি অহা প্ৰজন্মক উৎসাহিত কৰক যাতে তেওঁলোকেও ক্ৰিকেট খেলা যুঁজটো পায়। তো গাইজ, তো সেই মেটচখনত ময়ো আছিলোঁ। তো আপোনালোকক সেই মেটচখনৰ মাজলৈ লৈ যাব বিচাৰিছোঁ যে সাপ ওলা ঘটনাটোত মই কেনেকৈ আছিলোঁ, কেনেকুৱা এটা পৰিস্থিতি হৈছিল ষ্টেডিয়ামৰ ভিতৰত আৰু ক'ৰ পৰা কেনেকৈ গৈছিলোঁ। তো লেটছ চি। ইণ্ডিয়া আৰু দক্ষিণ আফ্ৰিকাৰ মাজত হোৱা দ্বিতীয়খন টি টুৱেণ্টি মেটচ চাবলৈ আৰু বৰ্ষাপাৰা ষ্টেডিয়ামলৈ, কিন্তু এটা বিশেষ ঘটনা ঘটি গ'ল যে আমাৰ গাড়ীখন মানে ভিতৰত সোমাবলৈ নিদিলে। তো আমি এতিয়া খোজকাঢ়ি আছোঁ আৰু তুমি এটা কি কবি, কি ক'ম আৰু, খোজকাঢ়ি যাই থাকোঁ, ভাল লাগিছে। গতিকে চাই থাকক, সংযুক্ত হৈ থাকক, কি হয় চাওক না ভাই, ইমান মানুহ ভাই চাহ, বেছি সময় নালাগে আৰু। বাৰ আগ মুহূৰ্তত আপোনালোকক এটা ভিউ উপভোগ কৰাইছোঁ, গতিকে দেখে আৰু ক্ৰাউডৰ যথেষ্ট মানে চিয়ৰ আৰু পিংগুদা পুৰা মানে জোচত আছে, নাজানো আৰু মানুহটো এইফালে মানুহ জোচ পাব অৱস্থা। চিকেন ভাই চাৰিও বোলে চিকেন। ফাইনেলি আমি ষ্টেডিয়ামৰ ভিতৰত আহি পালোঁ আৰু পৰিৱেশ চাওক মজা। হা চামচিউ
খেল আরম্ভ হওয়ার আগত কিনা ইন্টারভিউ লই আছে থাকি চক আপনার আর চক চারিওপিনে ইমান মানুষ আর মানুষ আর মানুষ দর্শক অভুত করব সফারি कीजिए और अगर आपके सामने कोई सिक्योरिटी गार्ड है उनसे जाके संपर्क कीजिए नमस्ते बहनों भाइयों Clap, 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 clap
ভাইয়া